हेलो गाइस কি খবৰ আশা কৰো সকলোৱে ভালে আছে কুশলে আছে আমিও ভালে আছো আৰু এয়া আমাৰ মাংকি দুটা আজি স্কুলত নগল দুটাই স্কুলত পঠোৱা নহল তো আশা কৰো আপোনালোক সকলোৱে ভালে আছে আৰু আমিও আছো ভালে আজি এটা নতুন ব্লগৰ হৈতে আপোনালোকক মই হাদনা স্বাগতম জনালো মোৰ চেনেললৈ গতিকে চাই থাকিব সম্পূৰ্ণ ব্লগটো আজি কি কৰো কি নাই গোটেই দিনটো দেখুৱাই আছো আপোনালোকক আৰু ইহঁতৰ বদমাছিবোৰ সাংঘাতিক অত্যাচাৰ দুটাই মোৰ মূৰৰ চুলি পকাই দিলে জানানে ইমান কম বয়সতে ইমান সৰু ছোৱালীটোৰ চুলিবোৰ গোটেই পকাই দিলে কিয় সৰু নহয় কোনে ডাঙৰ হৈছে তুমি 34 না 35 না 36 ইয়াৰ্ছ নাই 36 86 বুলি কোৱা সঁচাকে জানেনে চুলি পকাই দিলে জানেনে ইমান বদমাছ এটা মায়ে 36 ইয়াৰ্ছ বা 35 মই ইমানতে নাজানো কিন্তু 35 ইয়াৰ্ছ কি হ'ব হাতী আৰু এয়া চোৱাচোন বদমাছ যোৱা না কি কয় সেয়া পূজাৰ বজাৰ হ'ল চাগে আপোনালোকৰ নিশ্চয় আমাৰো হ'ল পূজাৰ বজাৰ কিবা কিবি সৰু সুৰাকৈ কৰিলোঁ পূজাৰ বজাৰ তেনেকৈ দেখুওৱা নহ'ল আৰু প্ৰতিবাৰে বাৰে কিনো পূজাৰ বজাৰ দেখুৱাই থাকিম বুলি মই নেদেখুৱালোঁ আৰু এয়া কালিও গৈছিলোঁ মই ফেঞ্চিত তো তাৰ পৰাই আনিলোঁ মই পূজাৰ কাপোৰ কিবা কিবি আৰু আজি যিহেতুকে ঘৰ দুৱাৰ চাফা কৰিব লাগে যিহেতুকে পূজা ন আৰু পূজা হয়তো মানে আমি কালি বা পৰহি কালি নহ'লে পৰহি আমি এঠাইলৈ যাম তো সেইটো কাৰণে আজিয়ে মই গোটেই ঘৰ চাফা কৰিব লাগিব আজি চাফা কৰি থৈ দিব লাগিব যিমানখিনি পাৰোঁ কাপোৰ চাপোৰ ধুই হেৰি কৰিব লাগিব আৰু বেডশ্বীট টেডশ্বীট এইবোৰ চব উলিয়াই লৈছোঁ মই এতিয়া ধুবৰ কাৰণে গোটেইখিনি ধুই ল'ম আজি ধুই ধাই কিনে গোটেইখিনি থৈ যাম যাতে পূজাৰ আহি কিনে যাতে আমি সেয়া নকৰোঁ গতিকে চাই থাকিব ভিডিঅ'টো গৈ আছোঁ আমি এঠাইলৈ তো দেখুৱাই আছোঁ ক'ত যাম কি কৰিম আপোনালোককো আজি নাযাওঁ বাৰু আমি কালিটো এটা ব্লগতে দি দিম দিয়ক কালিটো এটা বেলেগ ব্লগ হ'ব ইয়াতে নাযাওঁ ইহঁতক পঢ়িব দিছোঁ ইহঁতে বদমাছি কৰি আছে জানেনে ইমান অত্যাচাৰ ভগৱান ঠিক আছে মই পিছত লগ পাই আছোঁ আনা পূজাৰ কাপোৰবোৰ আপোনালোকক নেদেখুৱা বুলি ভাবিছিলোঁ কিন্তু এতিয়া মন গ'ল বাৰু দেখুৱাবলৈ শ্বেয়াৰ কৰিবলৈ মানে কি ভাল লাগে ন কিবা এটা বস্তু এনেও বস্তু কিবা আনিলে বজাৰ থজাৰ কৰিলে মানুহক দেখুৱাই ভাল লাগে নহয় জানো ওচৰৰে শ্ৰীক মই দেখুৱালোঁ ৰাতিপুৱাই দেখুৱালোঁ গৈ কেনে সিহঁতে চাহ খাই আছে তেতিয়াতে গোটেইখিনি লৈ গৈ কেনে দেখুৱালোঁ ভাল লাগে কিবা এটা পূজাৰ কাপোৰ দেখুওৱা তাইও বাৰু তেনেকৈ কিবা আনিলে কাপোৰ চাপোৰ আনিলে মোক দেখুৱাই বা ময়ো তেনেকুৱা হয় আৰু আমাৰ দেখুওৱা দেখি আৰু ভালো লাগে ন কাপোৰবোৰ কোনোবাক দেখুৱাই কিবা নতুন বস্তু কিবা এটা আনিলে মানুহক দেখুৱাই ভাল লাগে যি নহওক সেয়াই আৰু মই সেয়া অলপমান ইয়াতে আছে ইপিনে আছে তাত ক'ৰবাত আছে আৰু তেনেকৈ আৰু এই কাপোৰখন ধুব দিছোঁ বেডশ্বীটবোৰ ধুব দিয়া এইবোৰ এনেকৈ আছে থৈ দিছোঁ এতিয়া ঘৰ চৰ ভাল কৰাৰ আগতে কাপোৰবোৰ দেখুওৱাৰ আগতে মই প্ৰথমতে যাব লাগিব চব্জি আনিবলৈ ডাঙৰ বা মই আহি আছোঁ দে পটককৈ পইচাটো ল'ব পাহৰিছিলোঁ দিলেই হয় মোক এতিয়া চব্জি আৰু এতিয়া যাওঁ চব্জি আনিবলৈ ঘৰৰ সন্মুখতে এপিনে চাবা দেই মই দৰ্জাখন জপাব নোৱাৰোঁ কিন্তু মেচিনটো আছে ডাঙৰ বাবা চাবা দেই এপিনে কিবা সোমাই যাব কৈ আছোঁ এইবোৰ ধুলোঁ আধা আধি কাপোৰ ধোৱা হ'ল আৰু আধা কাপোৰ ইপিনে দৰ্জাখন আছে কিন্তু এইটো চাইডে খুলি নাহোঁ সিহঁতে টিভি চাই থাকে এইটো ৰুমত সেইটো কাৰণে সেইটো চাইডে আহোঁ বেছিভাগ যাওঁ মাছ অকণমান ৰাখিছিলোঁ মানে সেয়া বিক্ৰী কৰিব আহিছিলে কালি বৃহস্পতিবাৰ আছে যিহেতুকে ৰাখিলোঁ আধা কিলো আৰু এতিয়া মাছ বনাওঁ কিহেৰে আৰু চব্জি যিহেতুকে নাথাকিম সেইকাৰণে চব্জি তেনেকৈ আনি নথওঁ
কিবা একবিধ আনো আজি হোৱাকৈ দেখুৱাই আছোঁ, বেক কেমেৰা কৰি দেখুৱাইছোঁ। এটা 30 টকা, মানে যিটো সৰু ডাঙৰ যিয়ে নহওক কিয়। বেছি ডাঙৰ নিলে কি হ'ব, শুকাই যাব। এইটোৱে ঠিক আছে নেকি? হা, এইটো লৈ লো দিয়ক, লৈ ল'ব। এইখন দোকানখন ওচৰতে হয়, লৈ ল'ব। বেচনো আনিলোঁ 1 পেকেট। ঘৰবোৰ ঠিক কৰাৰ আগতে ভাত আঞ্জাটো বনাই লওঁ, বেলেগ একো নবনাওঁ, অকল পানীলাওৰে মাছ বনাম আৰু ভাত বনাম, একো নবনাম। যিহেতুকে মাছ থাকিবই, বহুত বেছি একো নালাগে, তো তেনেকৈ হেৰি হৈ যাব। আৰু এইবোৰ দেখিছে হাজবেণ্ডে ৰাতিপুৱাই পুৱাই ছিঙি থৈ গুচি গৈছে, এতিয়া আৰু এইবোৰ ঠিক কৰিব লাগিব। চৰি, ফেব্ৰিকুইট আনিব পাহৰি গ'লোঁ। ফেব্ৰিকুইট নলগালে সেইটো নাথাকে ন, গমটো নাথাকে, সেইটো গমটোৰে নাথাকে, মানে যিটো ষ্টিকাৰ হয়, ফেব্ৰিকুইট নলগালে সেইটো যিবোৰ হেংগিং হয়, ৱাল হেংগিংবোৰ নাথাকে। আপোনালোকে জানেনে বাৰু? যদি ফেব্ৰিকুইট অকণমান লগাই দিয়া যায় তেতিয়াহ'লে ধুনীয়াকৈ থাকি যায়, আৰু বহুত বস্তু মানে কি বহুত ওজন ৰাখিব পৰা হৈ যায়। তো মই সেইকাৰণে কিমানবোৰ বস্তু ৰাখি দিছিলোঁ দেখিছেনে? বহুত বস্তু আছে ইয়াতে, গোটেইখিনি বস্তু মই ইয়াতে তেনেকৈ আলমাৰীৰ ভিতৰৰ ফালৰ দৰ্জাখনত এইটো লগাই থৈ দিছিলোঁ। আজি হাজবেণ্ডে ছিঙি থৈ গুচি গ'ল, ছিঙিকেনে থৈ গুচি গৈছে, পলাইছে আৰু সেইটো ঠিক কৰাৰ। এয়া মাছ হালধি আনি থৈ দিছিলোঁ, আৰু এই মাছখিনিৰে এতিয়া মোৰ পানীলাও কাটি হৈ গ'ল, আৰু এইখিনিৰে মই এতিয়া মাছ বনাম। গতিকে লগ পাই আছোঁ পিছত। মই ভাতটো বনাই লওঁ, ভাত আঞ্জা বনাই লওঁ, তাৰপিছত লগ পাম। এয়া কাপোৰ ধুৱা হৈ গ'ল মোৰ, আৰু লগতে এইটোও শুকাই গ'ল, এইখিনি কাপোৰো শুকাই গ'ল। তো এইটো লৈ আহোঁ, আৰু এইবোৰ কাপোৰ দি দিওঁ। মাছ ভাজিব ওলাইছোঁ, দেখা পাওঁ যে তেল নাই। এবাৰ দোকানত গ'লোৱে মই, কিন্তু পাহৰি থাকিলোঁ, তেল যে শেষ হৈছে, একদমেই পাহৰি থাকিলোঁ। হয়, মোৰ দৰে কাৰ বাৰু এনেকুৱা হয় ক'বচোন? বস্তু ভাত বনাব ওলালোঁ, শেষ, তেল নাই। আছিলে মানে মাছটো ভজা হ'ব, কিন্তু আঞ্জা ৰান্ধিবৰ কাৰণে নহ'ব। এয়া এইটো হৈ যাব, মাছ ভজাৰ কাৰণে হৈ যাব, কিন্তু আঞ্জা ৰান্ধিবৰ কাৰণে নহ'ব। তো আৰু ডাঙৰ বাবাক পঠাই দিলোঁ, মোৰ এতিয়া যাবলৈ টাইম নাই, তাক পঠাই দিলোঁ, আনিব দিছোঁ। কি যে হ'ব, সাংঘাতিক পাহৰোঁ জানেনে। মাছ ভাজিব দি থৈ দিলোঁ। তাৰপিছত ভাবিলোঁ সৰু সুৰা কামবোৰ কৰি থাকোঁ, জুইটো কমাই দি থৈ দিছোঁ। এইটো জইন কৰোঁ, মানে এইখন বৰ্ডেৰে জইন কৰি লৈ, মানে মেচিনটো সদায় ওলোৱা সোমোৱা কৰিব লাগে। যেতিয়া কাপোৰ ধোওঁ তেতিয়া বাৰাণ্ডালৈকে উলিয়াই লৈ যাওঁ, আৰু কাপোৰ ধোৱা হ'লে আৰু আনি কেনে ভিতৰত থওঁ। কি কৰিব আৰু, ভাড়াত থাকোঁ ন, তেনেকৈ মিলাব লাগিব। আৰু ডাঙৰ বাই তেল আনিলে, আৰু সি কৈছে তুমি এটা লোৱা, দাদা এটা লৈ হ'ব, যোৱা। মাছ ভাজি থকাৰ মাজতে আৰু এইবোৰো অকণমান হেৰি কৰোঁ বুলি ভাবিলোঁ। দেখিছে গছকেইডাল, মানে তলৰ পাতবোৰ সেইবোৰ মৰি গৈছে, আৰু ইয়াৰে এইকেইটাত যিহেতুকে তলৰ হয়, এইকেইটা মৰি গৈছে, আৰু এইবোৰ নতুন ওলাই আহিছে, নতুন ওলাইও আহিছে। এইটো কিন্তু ইনডোৰ প্লাণ্ট নহয় চাগে, কিন্তু তথাপি ইনডোৰ থাকে আৰু। হ'ব, কি কৰিছা? ইনডোৰত থাকে প্লাণ্টটো, মই আগতেও থৈছিলোঁ, থাকে ধুনীয়াকৈ। এইটো কিয় এনেকুৱা হ'ল জানো, হয়তো এইটো একেবাৰে শেষৰ কাৰণে হৈছে চাগে। এইকেইটা হোৱা নাই, কিন্তু এইকেইটা ধুনীয়াকৈ আছে, চাওক এইকেইটা ধুনীয়াকৈ আছে। মোৰ ৱালখনৰ গতি কি কৰিছে দেখিছেনে? যেতিয়া সৰু বাবু সৰু আছিলে এনেকুৱা কৰিছে, লিখি। তুমিতো ডাঙৰ, তুমি কিয় কৰিবা? আপোনালোকে ভাবিছে চাগে এইখন মই চাফা কৰি আছোঁ, আৰু আপোনালোকক কিয় দেখুৱাবলৈ ওলাইছোঁ। এটা বিশেষ কাৰণত মই দেখুৱাব ওলাইছোঁ সেইখন। এয়া দেখিছেনে? মোৰ সৰু ল'ৰা এইবোৰ লিখি একদম হেৰি কৰিছে,
আৰু মই ইমানেই ঘঁহিছোঁ মানে একেবাৰে যোৱা নাই। চাওক ইমান এইখিনি যোৱাৰ কাৰণ এটাই হ'ল মই ইয়াতে এইটো লগাই দিলোঁ। আৰু এইটো কি জানেনে, এইটো টুথপেষ্ট হয়। মই যিহেতুকে এইটো টুথপেষ্ট আমাৰ ইউজ কৰোঁ, সেইকাৰণে এইটো পতঞ্জলি, সেইকাৰণে এইটো সেয়া হয়, এইটোৱে আছিলে, গতিকে এইটোৱে লগাই দিছোঁ। যিকোনো টুথপেষ্টেৰে যাব মই ভালকৈ জানো। মই ইয়াতে আছিলে, মই লগাই দিলোঁ। লগাই দিয়াৰ ফলত ইমান ধুনীয়াকৈ গ'ল। এইটোত আছিলে গুচি গ'ল। এয়া চাবচোন, এইখিনি ঠাই একদম তৎক্ষণাতে দেখিছেনে? সেইখিনি সময় মই ইৰেজ কৰিলে আপুনি নিশ্চয় গমেই পালে। এয়া দেখিছে, একদম বহুত সোনকালে গুচাব পাৰি। কি কৰোঁ কি নকৰোঁ হৈছিলে, ইমান আঁকিছে নহয়, মোৰ গোটেইখিনি মই মুচিয়ে পেলালোঁ। তাৰপিছত সেইটো কাৰণে মই প্ৰথমতে দেখুওৱাৰ কাৰণে এইখন কাপোৰখনত লাগি আছে যিহেতুকে, সেইকাৰণে তৎক্ষণাতে গুচি গ'ল। সেইটো কাৰণে আপোনালোকক মই প্ৰথমৰ কিবাটো মই দেখুৱাব নোৱাৰিলোঁ। কিন্তু আপোনালোকে চাবচোন ট্ৰাই কৰি, বহুত সোনকালে, যদি আপোনালোকৰ ঘৰত ল'ৰা ছোৱালী আছে নিশ্চয় এইবোৰ কামটো কৰে। তো চাবচোন, একদম বহুত ধুনীয়াকৈ চাফা হৈ গ'ল জানেনে। একেবাৰে বেছি কষ্ট কৰিব লগা নহ'ল। অকণমান টুথপেষ্ট দিয়াৰ পিছত মই মানে কি কৰোঁ কি নাই, চাৰ্ফে দিওঁ নে কি কৰোঁ মানে এনেকৈ ভাবি তাৰপিছত ভাবিলোঁ নাই, টুথপেষ্ট অকণমান লগাই চাওঁ, কাৰণ কিছুমান বস্তুত মই টুথপেষ্টেৰে চাফ কৰোঁ। তো সেইকাৰণে ভাবিলোঁ অকণমান টুথপেষ্টেৰে চাফ কৰি চাওঁ। তো ধুনীয়া ক্লিন হৈ গ'ল। সেইটো কাৰণে চাবচোন আপোনালোকেও ট্ৰাই কৰি, যদি এনেকুৱা সেয়া আছে, কিছুমান দাগ চাগ থাকিলে ধুনীয়াকৈ গুচি যায়। আৰু এইটোৱে নহয়, যদি মানে কেতিয়াবা ৱালত চেলো টেপ মাৰিলে, চেলো টেপৰ চিনটো থাকি যায় নহয়, টেপৰ চিনটো থাকি যায় নহয়, তো সেই টেপতো যদি অকণমান টুথপেষ্ট দিয়া যায়, সেইটো ধুনীয়াকৈ গুচি যায়। তো গতিকে একবাৰ যিসকলে জানে বাৰু জানেই দিয়কচোন। যিসকলে মোৰ দৰে কিবা নহয় কিবা ট্ৰাই কৰে, তেওঁলোকেতো জানিবই। আৰু যিসকলে নাজানে তেওঁলোকৰ কাৰণে সুবিধা হ'ব, সেইটো কাৰণে কৈ দিলোঁ। পেকিং কৰিবলৈ লৈছোঁ, কিন্তু কাপোৰ বিচাৰিয়ে নাপাওঁ। কি যে হ'ব, কি পিন্ধিম নাজানো আৰু। আচলতে এইবাৰ পূজাত মোৰ কাপোৰ নল'লোঁ এটা কাৰণতে, মই ইচ্ছা কৰিয়ে নল'লোঁ। এইবাৰ যোৱাবাৰ এপ্ৰিলত বিহুত মই বিয়াও আছিলে, তাৰপিছত তেনেকৈ মই 3যোৰ মেখেলা চাদৰ লৈ ল'লোঁ। আৰু বিয়াত 3যোৰ মেখেলা চাদৰ ল'লোঁ। আৰু মাৰ্চত কি আছিলে জানো, সৰু বাবাৰ ফেব্ৰুৱাৰীত সৰু বাবাৰ চুলাকৰণ আছিলে। তো তেতিয়া মই মেখেলা চাদৰ এযোৰ আনিব গৈ কেনে তেতিয়াও 2যোৰ মেখেলা চাদৰ মই লৈ আহিলোঁ। তো গতিকে তেনেকৈ আছে, বাকী পিন্ধাই হোৱা নাই, এদিন বিয়াত যি পিন্ধিলোঁ। তো তাকে ভাবিছোঁ কি পিন্ধোঁ কি নিপিন্ধোঁ, কি নিনিওঁ। আৰু অৱস্থা দেখিছে মোৰ, মানে এটা টানিলে এটা ওলাই, সেইবোৰ ওলাই আছে, অৱস্থা নাই। কোনে দেখুৱাব পাৰে বাৰু, ইমান সাহস কাৰ আছে কওকচোন, ইমান লেতেৰা এটা আলমাৰি দেখুৱাবৰ কাৰণে। তাকে কি পিন্ধোঁ মই সঁচাকৈ একো ভাবি পোৱা নাই। এইখনো ওলাই আহিছে, ভাবিছিলোঁ এইখন পিন্ধিম, কিন্তু এইখন এতিয়ালৈকে মই ফলছ পিকই কৰা নাই। এইখন ভাল লাগিবনে বাৰু চাওকচোন। এইখন পিন্ধিম বুলি ভাবিছিলোঁ, কিন্তু ফলছ পিকো কৰা নাই শাড়ীখন। তাত যেনেকুৱা য়েলোটো দেখিছে আপুনি, তেনেকুৱা য়েলো নহয়, এইটো অকণমান কি বুলি কওঁ, অকণমান ডাৰ্ক য়েলোটো, হালধিৰ যিটো ৰং সেইটো ঠিক ঠাক তেনেকুৱা। ইয়াতেতো অকণমান লাগিছে, লাইট লাগিছে, এইটো কিন্তু ডিপ হয়। তো এইখন পিন্ধিম বুলি ইচ্ছা আছিলে, যদি পিন্ধোঁ মই এতিয়াই ফলছ পিকো কৰি আনিব লাগিব। চাই লওঁ, ভাবি লওঁ। তো পেকিং কৰি কিনে মই চিলেক্ট কৰি কিনে দেখুৱাই আছোঁ আপোনালোকক। এইটো এটা সেয়া আছে নতুন, একেবাৰে নতুন হয়। মই মানে টেগটোৱে খোলা নাই, থুজাই পিন্ধিবলৈ ভাল, আৰু টেকেই খোলা নাই এতিয়ালৈকে। নতুন, কিন্তু মই বহুতেই হ'ল আনিব এবছৰমান বেছি হ'ল, পিন্ধা হ'লে নাই, এনেকৈ সোমাই থৈ দিয়া আছে। ভাবিছোঁ এদিন এইটোও পিন্ধোঁ নেকি, চাই কি কৰোঁ কি নাই।
পূজাত মানে পূজাত ক'ৰবাত নহয় ক'ৰবাত চাব যাব পাৰোঁ সেইটো পিন্ধি কেনে এদিন। আৰু বহুত কিবা কিবি উলিয়ালোঁ, এয়া দেখুৱাইছোঁ এনেকৈ। দেখিছেনে পূৰা একদম হেৰি কৰি দিলোঁ। এইবোৰতো ভাল কৰাই নাই, আজি নহয় বাৰু এইবোৰ ভাল, এইবোৰ কৈ লাভ নাই। গতিকে বহুত উলিয়ালোঁ কিবা কিবি, উলিয়াই কিনে লাষ্টত চিলেক্ট কৰিলোঁ মই মানে সৰু এটা প্ৰগ্ৰেম আছে, তো সেই প্ৰগ্ৰেমটোত পিন্ধাৰ কাৰণে এইখন শাৰী কটনৰ শাৰী, এই শাৰীখন হা কি কোৱা কেঞ্চি তাত আছে তোমাৰ। এইখন শাৰী নহ'লে বদমাছ ল'ৰা, একদম বদমাছ, নহ'লে এইখন শাৰী, এখন পিন্ধি যাবা। এই দুখনৰ এখন পিন্ধিম যিকোনো। কৈ দিলো না তোমাৰ ৱৰ্ডছ। এই দুখনৰ এখন পিন্ধি যাম, আৰু এই দুখন মই উলিয়াই থৈ দিছোঁ মই চিলেক্ট কৰি কেনে। তাৰপিছত ফাইনেল চিলেকশ্যনটো হ'ব হাজবেণ্ডৰ। মোৰ কেনেকুৱা কি তোমাৰ? তোমাৰ লাকি কালাৰ কোন যোনটো সেইটো লোৱা। মোৰ লাগি গেলেৰে নাই, চব বেদলাক। তো এই দুখন উলিয়াই থৈ দিওঁ মই, তাৰপিছত হাজবেণ্ডে চিলেক্ট কৰিব কোনখন পিন্ধিম। মই এই দুখন উলিয়াই থৈ দিওঁ, কাৰণ সৰু এটা প্ৰগ্ৰেম আছে, গতিকে একেবাৰে সৰু প্ৰগ্ৰেম। তো প্ৰগ্ৰেমটোত পিন্ধিবৰ কাৰণে শাৰী লাগে, মেখেলা চাদৰ পৰা শাৰী কিবা এটা লাগে আৰু। কিন্তু মই ভাবিছোঁ শাৰী পিন্ধি একচুৱেলি মই বেছি ইজি পাওঁ, কাৰণ দীঘল মানুহ ন, মেখেলাবোৰ সাধাৰণতে আজিকালি বাৰু বহল, কিন্তু মোক অকণমান বেছি সেয়া হ'লে মই ভাল পাওঁ, আৰু মই শাৰীটোত মই বেছি কমফৰ্টেবল হওঁ, সেইকাৰণে মই শাৰী উলিয়াই লওঁ। এই 1:30 বজাত বিচনা পাৰি আছে, এতিয়াহে বিচনা পাৰিব দিছোঁ মই, এতিয়াহে 1:30 বাজিল। আৰু ইপিনে বেগ ৰেডি। অঁ গোটেইকেইখন ধুই দিছোঁ, চব ধুই দিছোঁ, এভৰিথিং, একো ৰখা নাই। পূজা লাগিছে পূজা। আৰু সেয়া পেকিং, এইটো যুগস্মিতাহঁতৰ, এইটো পূজাহঁতৰ, এইটো মুনুহঁতৰ, এইটো মুনুৰে। 1:30 বাজিলে এতিয়া, আমাৰ হওঁতে গোটেইখিনি ঠিক আছে। আজিলৈ এৰিছোঁ, আৰু পিছত এটা নতুন ব্লগৰে সৈতে আপোনালোকক লগ পাম, গতিকে চাই থাকিব। ইয়াৰ পিছত ক'ত যাওঁ ইতিমধ্যে আপোনালোকে গম পালেই নিশ্চয়, কাপোৰৰ কথা কওঁতে। ইয়াৰ পিছত ভণ্টিৰ ছোৱালীৰ সেয়া আছে, ভাতমুখত দিয়া আছে, তাত যাম। তো অন্নপ্ৰসন্ন, গতিকে নেক্সট ভিডিঅ'ত লগ পাম। আজিলৈ ইয়াতে এৰিছোঁ সকলোকে, যিহেতুকে এতিয়া ৰাতিয়ে হৈ আছে। গুড নাইট ক'লোঁ আৰু সকলোকে, যদি কোনোবাই দিনতো চাই আছে মোৰ ফালৰ পৰা আজি গুড নাইট। ঠিক আছে, বাই বাই।